দেশ পাখিলো এটা ভাল খবর। 18 বছৰ ঊর্ধ্বৰ সকলোৱে লব পাৰিব এতিয়াৰ পৰা কৰোনাৰ প্ৰতিষেধক। 1 মেৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত। ৰাজ্য চৰকাৰে নিজাববীয়াকৈ ক্ৰয় কৰিব পাৰিব প্ৰতিষেধক। প্ৰধানমন্ত্ৰীৰ সৈতে অনুষ্ঠিত বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। পুনৰবাৰ জনাইছো, দেশবাসীলৈ এটা খুবেই ভাল খবৰ। 18 বছৰ ঊর্ধ্বৰ সকলোৱে লব পাৰিব কৰোনা প্ৰতিষেধক। 1 মেৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত। ৰাজ্য চৰকাৰে নিজাববীয়াকৈ ক্ৰয় কৰিব পাৰিব এই প্ৰতিষেধক। প্ৰধানমন্ত্ৰীৰ বৈঠক আৰু তাৰ পিছতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ভাৰত যিহেতু বৃদ্ধি পাইছে কৰোণা আৰু তাৰ পৰিপ্ৰেক্ষিততে বহু ঠাইতে স্বাস্থ্য বিভাগে সচেতনতা অৱলম্বন কৰিছে, বিভিন্ন নিৰ্দেশনা দিয়া হৈছে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে দেশবাসীলৈ এটা ভাল খবৰ আহিছে। 18 বছৰ ঊৰ্ধৰ সকলোৱে এতিয়াৰ পৰা ল'ব পাৰিব কৰোণা প্ৰতিষেধক আৰু 1 মেৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত। ৰাজ্য চৰকাৰে নিজাববীয়াকৈ ক্ৰয় কৰিব পাৰিব প্ৰতিষেধক। প্ৰধানমন্ত্ৰীয়ে এক অনুষ্ঠিত কৰিছিলে বৈঠক আৰু বৈঠকৰ পিছতে এই সিদ্ধান্ত লোৱা হৈছে। আৰু বিশেষ জানিবৰ বাবে আমি আমাৰ ডেস্কৰ ভাস্কৰ জ্যোতি ওচৰলৈ যাব বিচাৰিছোঁ। আমাৰ জ্যেষ্ঠ সংবাদদাতা ভাস্কৰ জ্যোতিয়ে এই বিষয়ে সবিশেষ জনাব। স্বাস্থ্য বিভাগৰ বিষয়াবৰ্গ উপস্থিত আছিলে। ভাৰত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় যে 1 মেৰ পৰা কোভিড প্ৰতিষেধক প্ৰদানৰ সম্পূৰ্ণ নীতি সলনি কৰা হৈছে। কোভিডৰ ক্ষেত্ৰত এইটো তৃতীয়টো গুৰুত্বপূৰ্ণ সিদ্ধান্ত হিচাপে বিবেচিত হৈছে। এতিয়া তাৰ 18 বছৰ ঊৰ্ধৰ সকলো লোকে প্ৰতিষেধক ল'ব পাৰিব। 18 বছৰ সকলো লোকে এই প্ৰতিষেধক ল'ব পাৰিব। প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। এইখিনি উল্লেখযোগ্য যে বিশ্বৰ বহু দেশত এতিয়ালৈকে 18 বছৰ ঊৰ্ধৰ সকলোকে প্ৰতিষেধক দিয়া পদক্ষেপ ল'ব পৰা নাছিল, কিন্তু ভাৰতবৰ্ষৰ দৰে এখন বিশাল জনসংখ্যাৰ দেশত এই পদক্ষেপ গ্ৰহণ কৰা হৈছে আৰু 1 মেৰ পৰা সকলো লোকে অৰ্থাৎ 18 বছৰ ঊৰ্ধৰ সকলো লোকে প্ৰতিষেধক ল'ব পাৰিব। আৰু তাৰ লগতে ৰাজ্য চৰকাৰসমূহ নিজাববীয়াকে কৰোনা প্ৰতিষেধক ক্ৰয় কৰিব পাৰিব। প্ৰস্তুতকাৰী কোম্পানীসমূহৰ পৰা ৰাজ্য চৰকাৰে নিজাববীয়াকৈ কৰোনা প্ৰতিষেধক ক্ৰয় কৰিব পাৰিব। ইয়াৰ লগে লগে কৰোনা প্ৰতিষেধকৰ নাটনিৰ যি সমস্যা আছিলে, ৰাজ্য চৰকাৰসমূহে ক্ৰয় কৰাৰ যি কিছু সীমাবদ্ধতা আছিলে, সেই সীমাবদ্ধতা উঠাই দিয়া হৈছে। অৰ্থাৎ অহা মাহৰ পৰা ৰাজ্য চৰকাৰে নিজাববীয়াকৈ ক্ৰয় কৰিব পাৰিব। আৰু প্ৰতিষেধক প্ৰস্তুতকাৰী প্ৰতিষ্ঠানসমূহে 50% প্ৰতিষেধক বজাৰত মুকলি কৰি দিব। অৰ্থাৎ মুকলি বজাৰত এৰি দিব তেওঁলোকে 50% প্ৰতিষেধক। এতিয়া যিহেতু চৰকাৰী আৰু বেচৰকাৰী চিকিৎসালয়ত পদ্ধতিগতভাৱে সেয়া দি থকা হৈছে, কিন্তু মুকলি বজাৰত এৰা নাছিল। এতিয়াৰ পৰা 1 মেৰ পৰা মুকলি বজাৰত 50% প্ৰতিষেধক ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানসমূহে এৰি দিব আৰু তাৰ ফলত প্ৰতিষেধক সুলভ হৈ পৰিব, যিকোনো লোকে প্ৰতিষেধক ব্যৱহাৰ কৰা সহজ হৈ পৰিব। আৰু প্ৰতিষেধকৰ ক্ষেত্ৰত এইটো তৃতীয়টো গুৰুত্বপূৰ্ণ ঘোষণা হিচাপে ধৰা হৈছে, কাৰণ প্ৰতিষেধকৰ উৎপাদন আৰম্ভ, অনুমোদন আৰু অনুমোদনৰ পিছত প্ৰায় 18 বছৰ ঊৰ্ধৰ সকলো লোককে প্ৰতিষেধক দিবলৈ আগবঢ়াটো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ। আৰু যি কোভিডৰ দ্বিতীয় জ্বৰে অতি ভয়ংকৰ ৰূপ লোৱাৰ সময়তে ই এক ভাল খবৰ হিচাপে বিবেচিত হৈছে। আৰু যিহেতু মাজত মাত্ৰ 10টা দিন আছে, 1 মেৰ পৰা প্ৰতিষেধকৰ ক্ষেত্ৰত কোনো সীমাবদ্ধতা নাথাকিব, সকলো লোকে ল'ব পাৰিব। আৰু এটা কথা মই আকৌ উল্লেখ কৰোঁ যে ৰাজ্য চৰকাৰখনে নিজাববীয়াকৈ ক্ৰয় কৰিবলৈ লোৱাৰ লগে লগে তাত এটা কথা স্পষ্ট হৈ পৰিব যে ৰাজ্য চৰকাৰে নিজৰ চাহিদা অনুসৰি ক্ৰয় কৰাৰ সুযোগ আহি পৰিব। শেষৰ হয় ভাস্কৰ জ্যোতিপুৰা, ধন্যবাদ জনাইছোঁ। এয়া আছিলে আমাৰ ইনপুট এডিটৰ ভাস্কৰ জ্যোতিপুৰা। তেখেতে ইতিমধ্যে সবিশেষ জনাইছে দেশবাসীলৈ এটা ভাল খবৰ আহিছে। 18 বছৰ ঊৰ্ধৰ যিসকল লোক আছে এতিয়া সকলোৱে ল'ব পাৰিব প্ৰতিষেধক, কিয়নো কিছুদিন আগলৈকে দেখিবলৈ পোৱা গৈছিলে যে 65ৰ ঊৰ্ধৰ যিখিনি লোক আছিলে তেখেতসকলৰ বাবে প্ৰতিষেধক আছিলে, কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে দেশবাসীৰ বাবে এটা খুবেই ভাল খবৰ বুলি ক'ব পাৰিব, কিয়নো 18 বছৰ ঊৰ্ধৰ যিসকল লোক আছে তেখেতসকলেও এতিয়াৰ পৰা ল'ব পাৰিব কৰোনাৰ প্ৰতিষেধক আৰু 1 মেৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত। আৰু এটা সঁচাকৈ গুৰুত্বপূৰ্ণ কথা যে ৰাজ্য চৰকাৰেও নিজাববীয়াকৈ ক্ৰয় কৰিব পাৰিব প্ৰতিষেধক। প্ৰধানমন্ত্ৰীৰ সৈতে অনুষ্ঠিত এক বৈঠকত এই সিদ্ধান্ত লোৱা হৈছে। দেশবাসীয়ে এতিয়া পৰা 1 মেৰ পৰা এই কাৰ্যকৰী হ'ব। দেশবাসীত 18 বছৰ যি ঊৰ্ধৰ লোকসকল আছে তেওঁলোকে এতিয়া নিজাববীয়াকৈ কৰোনা প্ৰতিষেধক ল'ব পাৰিব। 1 মেৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত।